মানে বজাৰ গৈছিলোঁ আমাৰ বজাৰ পৰা আহোঁতে এই আমাৰ খাদাৰু বজাৰটো পাইছোঁ তাৰপিছত আমি চাই আছোঁ মানে এফালৰ পৰা গাড়ীখন আহি আছিলে তাৰপিছত আপোনাৰ সেইটো ছাইডৰ পৰা মাইকী মানুহজন আহি আছে তো মই ঘপককৈ মানে স্পীডত আহি আছোঁ মানে তাৰপিছত এইফালে আহোঁতে চাইছোঁ মাইকী মানুহটো আহি পেলাই ধুনীয়াকৈ সেইটো টাৰ্লিং লৈছিলে মানে টাৰ্লিং লওঁতে এইফালে যোনটো গাড়ী আছিলে সি কমচে কম মানে 90-80 আছিলে স্পীড সি ছিগনেল মাইকী মানুহজনে ছিগনেল দি পেলাই পাৰ হৈ আছিলে সি আহি পেলাই ঘপককৈ মানে মাৰিলে ঘপককৈ মাৰি মাইকী মানুহজন পৰি গ'ল গাড়ীৰ ওপৰত পৰাৰ পাছত আকৌ তলত পৰিলে মাইকী মানুহজন স্কুটিত আছিলে অকলে আছিল স্কুটিত তাৰপিছত গাড়ীৱালাখন এজনেই আছিলে খালী ড্ৰাইভাৰটোৱেই আছিলে তাৰপিছত সি মানে মাইকী মানুহটো পেলাই মাৰি পেলাই আকৌ পলাব বিচাৰি আছিলে তাৰপিছত এই আমাৰ ল'ৰাকেইটা আহিলে ল'ৰাকেইটা আহি গাড়ীটোৰ চাৰিওফালে ঘেৰাও কৰিলে ঘেৰা কৰি পিছত সি গাড়ী ৰখাইছে ময়ো আহি পেলাই স্পীডত আহি পেলাই গাড়ীটোৰ আগফালে স্কুটিখন ৰখালোঁ তাৰপিছত সি ৰখিছে মানে সি ৰখি পেলাই আকৌ পলাব বিচাৰিছে মানে মহলীয়াগৰাকী এতিয়া জানিব পৰা মই ফোন কৰি পেলাই জানিব পৰা পাইছোঁ যে আপুনি ইয়া হেৰি আমাৰ জামুগুৰি হয় মাইকী মানুহজন তো মই সিহঁতৰ মোবাইলখন পালোঁ পাই পেলাই সিহঁতৰ ঘৰত মই ফোন কৰিলোঁ মানে সিহঁতৰ লাগা ভাগা কোনোবা আছিলে তাক ফোন কৰিলোঁ তো সি কৈছে যে যে কেনেকুৱা হৈছে তো মই কৈছে নাই ইমান মেজৰ হোৱা নাই আৰু মইনো কেনেকৈ কৈ দিম যে ফটকে যে ডেথ হৈ গ'ল বুলি মই কৈছোঁ মেজৰেই আছে আপোনালোকে সোনকালে আহক তো সিহঁতে ক'লে যে ঠিক আছে ভাইটি তুমি এটা কাম কৰা চিভিললৈ পঠাই দিয়া মই কৈছোঁ ঠিক আছে আমি চিভিললৈ পঠাই আছোঁ আপোনালোকে আহক বা সিমানটোৱে কথা এতিয়ালৈকে সিহঁতকে চাই আছোঁ সিহঁতৰ ঘৰৰ মানুহ এতিয়ালৈকে আহি পোৱাই নাই মানে সিহঁতে আহি পালে এনেই মানে আপোনাৰ 70-75 মান হ'ব 70-60ৰ আশে পাশে হ'ব মই মানে বজাৰ গৈছিলোঁ আমাৰ বজাৰ পৰা আহোঁতে এই আমাৰ খাদাৰু বজাৰটো পাইছোঁ তাৰপিছত আমি চাই আছোঁ মানে এফালৰ পৰা গাড়ীখন আহি আছিলে তাৰপিছত আপোনাৰ সেইটো ছাইডৰ পৰা মাইকী মানুহজন আহি আছে তো মই ঘপককৈ মানে স্পীডত আহি আছোঁ মানে তাৰপিছত এইফালে আহোঁতে চাইছোঁ মাইকী মানুহটো আহি পেলাই ধুনীয়াকৈ সেইটো টাৰ্লিং লৈছিলে মানে টাৰ্লিং লওঁতে এইফালে যোনটো গাড়ী আছিলে সি কমচে কম মানে 90-80 আছিলে স্পীড সি ছিগনেল মাইকী মানুহজনে ছিগনেল দি পেলাই পাৰ হৈ আছিলে সি আহি পেলাই ঘপককৈ মানে মাৰিলে ঘপককৈ মাৰি মাইকী মানুহজন পৰি গ'ল গাড়ীৰ ওপৰত পৰাৰ পাছত আকৌ তলত পৰিলে মাইকী মানুহজন স্কুটিত আছিলে অকলে আছিল স্কুটিত তাৰপিছত গাড়ীৱালাখন এজনেই আছিলে খালী ড্ৰাইভাৰটোৱেই আছিলে তাৰপিছত সি মানে মাইকী মানুহটো পেলাই মাৰি পেলাই আকৌ পলাব বিচাৰি আছিলে তাৰপিছত এই আমাৰ ল'ৰাকেইটা আহিলে ল'ৰাকেইটা আহি গাড়ীটোৰ চাৰিওফালে ঘেৰাও কৰিলে ঘেৰা কৰি পিছত সি গাড়ী ৰখাইছে ময়ো আহি পেলাই স্পীডত আহি পেলাই গাড়ীটোৰ আগফালে স্কুটিখন ৰখালোঁ তাৰপিছত সি ৰখিছে মানে সি ৰখি পেলাই আকৌ পলাব বিচাৰিছে মানে মহলীয়াগৰাকী এতিয়া জানিব পৰা মই ফোন কৰি পেলাই জানিব পৰা পাইছোঁ যে আপুনি ইয়া হেৰি আমাৰ জামুগুৰিৰ হয় মাইকী মানুহজন তো মই সিহঁতৰ মোবাইলখন পালোঁ পাই পেলাই সিহঁতৰ ঘৰত মই ফোন কৰিলোঁ মানে সিহঁতৰ লাগা ভাগা কোনোবা আছিলে তাক ফোন কৰিলোঁ তো সি কৈছে যে যে কেনেকুৱা হৈছে তো মই কৈছোঁ নাই ইমান মেজৰ হোৱা নাই আৰু মইনো কেনেকৈ কৈ দিম যে ফটকে যে ডেথ হৈ গ'ল বুলি মই কৈছোঁ মেজৰেই আছে আপোনালোকে সোনকালে আহক তো সিহঁতে ক'লে যে ঠিক আছে ভাইটি তুমি এটা কাম কৰা চিভিললৈ পঠাই দিয়া মই কৈছোঁ ঠিক আছে আমি চিভিললৈ পঠাই আছোঁ আপোনালোকে আহক বা সিমানটোৱে কথা এতিয়ালৈকে সিহঁতকে চাই আছোঁ সিহঁতৰ ঘৰৰ মানুহ এতিয়ালৈকে আহি পোৱাই নাই মানে সিহঁতে আহি পালে এনেই মানে আপোনাৰ 70-75 মান হ'ব 70-60ৰ আশে পাশে হ'ব